নমস্কাৰ গাইজ, আজি নতুন এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো একদম সহজে লৈ আহিছোঁ, বহুত সৰুকৈ আৰু একেবাৰে চিম্পল। আপোনালোকে চাই থাকিব। মই আজি ভাত খাবলৈ লৈছোঁ আপোনালোকৰ আগত। কি কি লৈছোঁ চাওকচোন, একেবাৰে চিম্পল। এয়া লৈছোঁ তেলি কচু বুলি কয়, আমাৰ ইয়াত হাবি মাজে মানে পাহাৰীয়া জেগাত পায় আৰু। তেলি কচু আৰু মাছ দি বনাইছিলোঁ টেঙা। তাৰপিছত এইটো আপোনাৰ বন্ধাকবি, আলু, বিলাহী মিক্স কৰি বইল বনাইছিলোঁ। তাৰপিছত আজি লোকেল মাছ হৈছিলোঁ। লোকেল মাছৰ এয়া শিঙৰা আৰু পুঠি মাছ, তোৰা মাছ ফ্ৰাই। তাৰপিছত এইটো হ'ল, আপুনি চাওক, এইটো এই ছাইডত আছে সৰু সৰু পুঠি মাছ আৰু বটিয়া মাছৰ পাতত দিয়া। তাৰপিছত এইটো পাতত দিয়া মাছ, এইটো পাতত দিয়া মাছ। তাৰপিছত এয়া পিঁয়াজ, জলকীয়া, আজি জলকীয়া কমটি আছিলে কাৰণে চাৰিটা লৈছোঁ, আৰু এটুকুৰা নিমখ লৈছোঁ, নেমু টেঙা। তাৰপিছত এয়াৰ মোৰ গা বিষ হৈ আছে বুলি অকণমান জোল অকণমান বাকী লৈছোঁ। তাৰপিছত এয়া গৰম পানী, তাকে সদায় খাওঁ আৰু। আপোনালোকে চাই থাকক, চাই কেনেকুৱা পায় জনাব, আপোনালোকেও খাই লওক ভাতমুঠি হা। এয়া খাবলৈ লৈছোঁ, কেনেকুৱা হৈছে পাতত দিয়া অকণমান মাছ টেষ্টি কৰোঁ। পাতত দিয়া মাছ আৰু ফ্ৰাই মাছটো একেলগতে লৈ লোৱা হৈছে, প্লেটত লগ হৈ গৈছে, সেইটো কাৰণে ভাগ কৰি লৈছোঁ। মানে কি হ'ল, ফ্ৰাই মাছটোৰ লগত
এইটো পানীটো খাবলে ভাল লাগে যোনটো এই জোলটো খোৱাৰ পিছত যদি আপোনাৰ গাটো যদি বৰকে কেলেং মেলেং লাগে তেতিয়াহ'লে আপুনি এইটো আহাৰটো গ্ৰহণ কৰিব আৰু ইয়াৰ লগত কিন্তু ফ্ৰাই মাছটোৱে সাজে দেই ফ্ৰাই মাছটো খাব আৰু মানে ফ্ৰাই মাছটো অলপ গোটেইটো খতম কৰিব নোৱাৰিলোঁ মই আজি প্ৰথমবাৰ ভাত আপোনালোকৰ আগত খাইছোঁ গতিকে মাছকেইটা গোটেইকেইটা খতম কৰিব নোৱাৰিলোঁ ভাতকেইটা যিমান লৈছিলোঁ গোটেইকেইটা খতম কৰিলোঁ লগতে একাপ খালোঁ আৰু এমগ পানীও খালোঁ মোৰ তেলি কচু মাছ দি বনাইছিলোঁ সেইটোও খালোঁ তাৰপিছত এই পাতত দিয়া মাছকণ কিন্তু খাওঁতে বৰ ভাল লাগে নহয় আমি সৰুতে খুব খাইছিলোঁ একদম আপোনালোকক আজিলৈ ইমানতে প্ৰথম ভাত খোৱাটো আজি শুকান ফ্ৰাই মাছে আৰু কচু বন্ধাকবি বইলে আপোনালোকক দেখালোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আহিম তেতিয়া মই কি খাব পাৰোঁ তাকে দেখাম আজিলৈ ইমানতে
ভিডিওটো চাই কেনেকুৱা লাগিলে, ভালেই খালোঁ বেয়াই খালোঁ আপোনালোকে হয়তো বেয়া পাবও পাৰে, বৰ একেবাৰে স্পেচিয়েল খাইছে বুলি নক'ব হা। মই পাতত দিয়া মাছ বনালে আৰু এদিন আপোনালোককো খুৱাম। আজিলৈ ইমানতে ধন্যবাদ।